Dear friends and students, আজি মই এই ভিডিঅ'টোত ক্লাছ 10 মেথছৰ চেপ্টাৰ 8ৰ এক্সাৰসাইজ 8.2 কুৱেশ্যন নম্বৰ 4 টো কৰাম আৰু এই এক্সাৰসাইজৰ এটো লাষ্ট কুৱেশ্যন ইয়াৰ আগৰ কুৱেশ্যন কেইটা মই কৰাই দি দিছো যিকেইটাৰ লিংক তোমালোকে ভিডিঅ'টোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কুৱেশ্যনটো ষ্টাৰ্ট কৰো সো কুৱেশ্যনে কি কৈছে তলত দিয়াবিলাক সত্য নে অসত্য কোৱা তোমাৰ উত্তৰৰ যুক্তি দাঙি ধৰা সো এবোৰ সত্য নে অসত্য আমি ক'ব লাগে প্ৰথমতে সোৱা sin a plus b equal sin a plus sin b এটো সত্য নেকি কৈছে দুই সাইড সমান নেকি সো এটো অসত্য কাৰণ কিয় মই দেখুৱাই আছো সো এবোৰ a আৰু b এবোৰ হৈছে কোণ একোটা কোণ তানলে মই সো তলত কৰি ৰাখিছো এক মই 30 ডিগ্ৰী এংগল ধৰি লৈছো আৰু b ক মই 60 ডিগ্ৰী এংগল কৰিছো তানলে লেফট সাইডত আছে sin a plus b সো sin অৰ ঠাইত sin ৰাখা হৈছে a ঠাইত a 30 ধৰিছো গতিকে 30 লিখিছো প্লাস অৰ ঠাইত প্লাস b 60 ধৰিছো গতিকে b ঠাইত 60 লিখিছো এটো 30 plus 60 90 হৈ গৈছে sin 90 ডিগ্ৰী এতিয়া আমি জানো sin 90 ডিগ্ৰীৰ মান 1 তোমালোকে ত্ৰিগোণমিতিক টেবুলত চাবা এতিয়া হল sin a plus b ৰ মান 1 মানে ইয়াতে ক্যালকুলেট কৰি 30 আৰু 60 ধৰিলে আনসার 1 ওলাই সাপোজ 1 ওলাল এতিয়া হেতু চাও a আৰু b সেম ৰাখি পেলাই সোৱা a 30 ধৰিছো তো তেনলে sin a ইকুৱেল মানে sin a মানে sin 30 ডিগ্ৰী প্লাস অর প্লাস দিছো sin b 60 ডিগ্ৰী ধৰিছো তো তেনলে sin b ইকুৱেল sin 60 ডিগ্ৰী লিখি দিছো মানে sin b ত sin 60 ডিগ্ৰী লিখিছো এতিয়া আমি জানো sin 30 ডিগ্ৰীৰ মান 1/2 প্লাস অর প্লাস দিছো sin 60 ডিগ্ৰীৰ মান √3/2 আৰু এইখিনি ক্যালকুলেট কৰিলে এনেকুৱা হয় 2 আৰু 2 ৰ লসাগু 2 2 2ত একবাৰ 1 কৈ 1ত পূৰণ হলে 1 প্লাস অর প্লাস 2 2ত একবাৰ 1 কৈ √3 পূৰণ হলে √3 1 plus √3 divided by 2 যেটো 1 ৰ সমান হোৱা নাই গতিকে এই দুই সাইড সমান নহয় তোমালোকে বেলেগ ত্ৰিগোণমিতিক ভ্যালু বহাই চাব পাৰা a আৰু b ঠাইত দুই সাইড সমান নহয় গতিকে অসত্য হৈছে এটো এতে সেকেন্ড পাৰ্টটো সোৱা sin থিটাৰ মান বাঢ়ি যায় যদি থিটাৰ মান বাঢ়ে এটো সত্য মই দেখুৱাই আছো এই টেবুলখন সোৱাচোন ত্ৰিগোণমিতিক টেবুলৰ সোৱা কোৱেশ্চন আমাক কৈছে sin থিটাৰ মান বাঢ়ি যাব যদি থিটাৰ মান বাঢ়ি যায় সো sin থিটাৰ মান 0 হাফ 1/√2 √3/2 1 বাঢ়ি গৈ আছে থিটাৰ মানো বাঢ়ি গৈ আছে মানে সোৱা sin থিটাৰ মান বাঢ়ি যায় যদি থিটাৰ মান বাঢ়ি যায় এটো সত্য গৈছে গতিকে এটো সত্য হৈছে সত্য লিখি ৰাখিছো তাৰ পিছত সোৱা cos থিটাৰ মান বাঢ়ি যায় যদি থিটাৰ মান বাঢ়ে সেম কথা কৈছে cos থিটাৰ ক্ষেত্ৰত খোসা নেকি এটো চাও সোৱা cos থিটাৰ মান প্ৰথমতে 1 আছিল পিছত √3/2 তাৰ পিছত 1/√2 তাৰ পিছত 1/2 তাৰ পিছত 0 সো এটো বাঢ়ি যোৱা নাই প্ৰথমতে 1 লাষ্টত 0 তনলে কমি গৈ আছে ইফালে থিটাৰ মান বাঢ়ি গৈ আছে তনলে সোৱা থিটাৰ মান বাঢ়িলে cos থিটাৰ মান বাঢ়ি যোৱা নাই লাষ্টত 0 ওলাইছে মানে কত বাঢ়িলে কমিলেহে গতিকে এটো সত্য নহয় এটো অসত্য তাৰ পিছতটো সোৱা থিটাৰ সকলো মানৰ বাবে sin থিটা ইকুৱেল cos থিটা এটো সত্য নেকি খুদিছে এটো অসত্য হয় চাও আমি সো কোৱেশ্চনে কৈছে যে থিটাৰ সকলো মানৰ ক্ষেত্ৰত sin থিটা আৰু cos থিটা সমান তেনলে প্ৰথমতে চাও থিটাৰ 0 ডিগ্ৰী মানৰ ক্ষেত্ৰত sin থিটা 0 cos থিটা 1 তেনলে ইয়াতো সমান হোৱা নাই আৰু আমাক কোৱেশ্চনে কৈছে সব কেইটা সমান তেনলে 30 ডিগ্ৰী টু চাও sin 30 ডিগ্ৰী মান 1/2 cos 30 ডিগ্ৰী মান √3/2 এটো সমান হোৱা নাই 45 ডিগ্ৰীত সোৱা sin 45 ডিগ্ৰীৰ মান 1/√2 cos 45 ডিগ্ৰীৰ মান 1/√2 এই এটা থিটাৰ ভ্যালু সমান হৈছে বাকি সোৱা 60 ডিগ্ৰীটো সমান হোৱা নাই 90 ডিগ্ৰীটো sin থিটা আৰু cos থিটাৰ মান সমান হোৱা নাই এটাত হয় মানে ছয়টাৰ ভিতৰত এটাত হয় তেনলে এটো অসত্য গৈছে কাৰণ সোৱা থিটাৰ সকলো মানৰ বাবে গৈছে sin থিটা আৰু cos থিটা সমান তেনলে আমি পাইছো অকল থিটাৰ 45 ডিগ্ৰী মানৰ ক্ষেত্ৰত সমান আৰু বাকি 0 ৰ পৰা 90 ডিগ্ৰীলৈ যিমানটা অনুপাত আছে সকলো কেইটাত সমান নহয় আৰু ইয়াতে সকলো কেইটাত সমান কৈছে গতিকে এটো অসত্য গৈছে এতিয়া ফিফথ পাৰ্টটো সোৱা a ইকুৱেল 0 ডিগ্ৰী মানে a কোনটো আমি 0 ডিগ্ৰী ৰাখিব লাগে ইকুৱেল 0 ডিগ্ৰীৰ বাবে cot a সংজ্ঞাবদ্ধ নহয় এটো সত্য চাওচোন খোসা নেকি সোৱা থিটাৰ মান 0 ডিগ্ৰী ৰাখি মানে a ইকুৱেল 0 দিছে নহয় cot a মানে cot 0 ডিগ্ৰী cot 0 ডিগ্ৰী সোৱা cot 0 ডিগ্ৰীৰ মান nd মানে not defined ইংৰাজীত কোৱা হয় আৰু অসমীয়াত এটো সংজ্ঞাবদ্ধ নহয় বুলি কোৱা হয়
তেনেহ'লে ঠিক আছে কট চোৱা ভালদৰে কট 0 ডিগ্ৰীৰ মান সংজ্ঞাবদ্ধ নহয় তেনেহ'লে ইয়াতে সঁচা কথা কৈছে যে কট এৰ ঠাইত 0 বহুৱালে 0 ডিগ্ৰী হৈ গ'ল চোৱা এৰ ভেলু 0 তেনেহ'লে কট 0 ডিগ্ৰীৰ মান সংজ্ঞাবদ্ধ নহয় ত্ৰিগোণমিতিক টেবুলত আছে গতিকে এইটো সত্য এতিয়া চোৱা ইয়াতে কুৱেশ্যন নম্বৰ 4টো সমাপ্ত হৈছে আৰু ইয়াতে এই এক্সাৰসাইজটো কমপ্লিট হৈছে নেক্সট এক্সাৰসাইজত মই এক্সাৰসাইজ 8.3 ষ্টাৰ্ট কৰাই দি দিম আৰু ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ